kayak deh sih chicken ini bilang ya teh saya buta jira ada nunggu ya teh botilo hegol kesa jolo kia ada nuhuru buta jira ekal ke botilo sih kira itu garam hol kira ini garam aja ada di dalam mie tel tel ini garam apa di dalam tel ini garam aja teh di dalam buta jira Jadi ini hobo di tiap di ini aku masalah ini. Ya duduk di lehi. Di lehi di leh hal hal ini kerana di lehi di bawah lagi. মাংস যেহেতু ভাজি দেবর বনাম বিলাহী সেইকাৰণে বেছিকে নাভাজো একেলগে মাংসৰ লগতে ভজা হৈ যাব এয়া মাংস আলু মাংস একেলগে দি দিলে এইবিলাক বহুত ডাঙৰ কৰি দিছে এনেকে দি দিলে নিমখ হালধি অকণমান দেৰিকৈ দিম দিলে মানে কি মাংসৰ পৰা পানী তৎক্ষণাত ওলাই যায় আৰু তাৰ পাছত সিজিবলৈও মানে গলিবলৈ সহজ হয় নিমখ দিয়াৰ কাৰণে এতিয়া তলত লাগি নধৰে কাৰণ এতিয়া থাকি যাব এতিয়া এইখিনি 10-15 মিনিটৰ কাৰণে থাকি দিলে প্ৰায় 10-15 মিনিট হৈ গ'ল এতিয়া চাওঁ চাওঁ ধুনীয়াকৈ মাংস পানী আৰু তেল দুটাই দি দিছে গতিকে এতিয়া ভালকৈ লুটিয়াই ল'ম এইখিনি এতিয়া হালধি গুড়ি দি দিম ইয়াত দেখিছে হালধি দিয়া লৈ লৈ আকৌ ৰং আহি গৈছে ধুনীয়া বেলেগ মচলা আৰু ইউজ নকৰোঁ যিহেতু গোটা জিৰা বটি লৈছোঁ একেলগে আদা নহৰু দিছোঁ বেলেগ আৰু একো মচলাই নিদিওঁ কেঁচা জলকীয়া আদা নহৰু গোটা জিৰা হৈ যাব আৰু মচলা ইউজ নকৰোঁ বেছি আকৌ 10 মিনিটমান সময় এনেকৈ ৰাখি দিম প্ৰায় 10 মিনিট হৈ গ'ল চাওক অলপ সিজি ধুনীয়া হৈ গৈছে কালাৰো দেখিছে বিলাহী দিলে ধুনীয়া কালাৰ আহে হালধি অকণমানে দিছোঁ দেখিছে আপোনালোকে বিলাহী ধুনীয়া পকা বিলাহী দিব লাগে বহুত মানে কি ধুনীয়া ধুনীয়া এটা কালাৰ আহি যায় দেখিছে মাংসবিলাক ধুনীয়াকৈ সজা হৈ গৈছে দেখিছে ভজা হৈ গ'ল এতিয়া অকণমান পানী দিম যাতে যদি ভিতৰত কেনেবাকৈ অকণমান নিসিজাকৈ আছে সিজি যাব আৰু এতিয়া দেখিছে মাংস হৈ গ'ল কালাৰ কিমান ধুনীয়া আহিছে গোন্ধটো বহুত ধুনীয়া আহিছে মাংস হৈ গ'ল খাব পৰা আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ